পথ নহয় যেন খেতি পথাৰ নাজিৰা মহকুমাৰ গেলেকীৰ এখন গাঁৱৰ অতি জৰাজীৰ্ণ এটা পথ। যাতায়াতত যমৰ যাতনা ভুগি অহা ৰাইজৰ ক্ষোভ। শীঘ্ৰে নিৰ্বাণ নকৰিলে আগন্তুক নিৰ্বাচনত ভোট বৰ্জন কৰাৰ হুংকাৰ ৰাইজৰ। নাজিৰাৰ গেলেকীৰ নপাম বাৰুৱতী গাঁৱৰ পঞ্চায়তৰ অন্তৰ্গত তলবচা গাঁৱৰ পথৰ দুৰৱস্থাই দুৰ্ভোগ ভোগাইছে গাঁওখনৰ ৰাইজক। শতাধিক পৰিয়ালে বসবাস কৰি অহা গাঁওখনৰ বাটচোৱা আজি পৰ্যন্ত কেঁচা হৈ থকাৰ ফলত এজাক বৰষুণৰ পিছতেই যাতায়াতৰ অনুপযোগী হৈ পৰে, যাৰ ফলত গাঁওখনৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহা যোৱা কৰা অথবা গাঁওবাসীয়ে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে। বহুবাৰ আবেদন নিবেদন কৰিও পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰে কোনো পদক্ষেপ গ্ৰহণ নকৰাত এতিয়া ক্ষোভিত হৈ পৰাৰ লগতে পথছোৱা অনতিপলমে নিৰ্মাণ কৰি নিদিলে ভোটদানৰ পৰা বিৰত থাকিব বুলি হুংকাৰ দিয়ে গাঁওবাসীয়ে। নাজিৰাৰ পৰা নয়নমণি ভৰদ্বাজৰ ৰিপৰ্ট, IND365। বচা গাঁও কিমান মানুহ আছে? মানুহ মানে 150 ঘৰমান আছে। 150 ঘৰমান আছে। কেনেকুৱা ৰাস্তাটোৰ অৱস্থা? এতিয়া কেনেকুৱা হয় ৰাস্তাটোৰ অৱস্থা? একেবাৰে জটিল। কি কি অসুবিধাৰ সন্মুখীন আছে? আমি বৰষুণ দিলে ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে, বেমাৰ আজাৰ হ'লে মেডিকেললৈ নিব নোৱাৰি, আমি যথেষ্ট কষ্ট কৰি ভুগিবলগীয়া হৈছে। সেইকাৰণে 8নং ৱাৰ্ডৰ নপাম বাৰুতি 8নং ৱাৰ্ডৰ যিটো ৰাস্তা নপাম বাৰুতি গাঁও পঞ্চায়ত পঞ্চায়তো কৰি দিয়া নাই আৰু কোনো চৰকাৰৰ পৰা আমি অনুদান পোৱা নাই। চৰকাৰক আমি আহ্বান জনাইছোঁ যে ৰাস্তাটো সোনকালে কৰি দিলে আমি তেতিয়া এই বিপদৰ সন্মুখীন পৰা উদ্ধাৰ হ'ম, এয়াকে আহ্বান জনাইছোঁ। আৰু যদি কৰি নিদিয়ে আমি এইবাৰ সমস্ত গোটেই 150 ঘৰ মানুহে ভোট বৰ্জন কৰিম বুলি ভাবিছোঁ। আমাৰ এই 8নং ৱাৰ্ডৰ নপাম বাৰ্ডি আমাৰ এই ৰাস্তাটো তাৰমানে বেলেগ সন্মুখীন হৈছে। ল'ৰা ছোৱালী স্কুলে যোৱা ওলোৱা সোমোৱা বা বেমাৰ আজাৰ হ'লে তাৰমানে এইখিনি বহুত অসুবিধা হৈ পৰে, গাড়ী মটৰ নাহে আৰু নিবলৈও অসুবিধা হৈ পৰিছে। গতিকেলৈ আমি চৰকাৰক এইখিনিকে অনুৰোধ জনাইছোঁ, অতি সোনকালে আমাৰ এই ৰাস্তাটো বনাই যাতে আমাক সুবিধা কৰি দিয়ে, আমি তেতিয়া নথৈ সুখী হওঁ। আৰু যদি নিদিয়ে আমি এইবাৰ ভাবিছোঁ আমি গোটেই একগোট হৈ আমাৰ বচাগাঁও সমস্ত ৰাইজ লগ লাগি আমি এইটোকে সিদ্ধান্ত কৰিছোঁ যে আমি কাকো ভোট দিয়া নহ'ব, এইটো আমি সিদ্ধান্ত লোৱাইছে। গতিকে আমি অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে চৰকাৰে আমাৰ ৰাস্তাটো, এই ভিতৰুৱা ৰাস্তাটো যদি ভাল কৰি দিয়ে আমি নথৈ সুখী হ'ম, ইয়াকে আমাৰ অনুৰোধ কৰিছোঁ। জনোৱা আছে, আমাৰ প্ৰতিবাৰে বা বৈঠকত এনেকৈ আবেদন দিয়া হৈ আছে, কিন্তু কোনো কাণহা দিয়া নাই এনেকুৱা। এতিয়া দেখিছোঁ আমি সেইদিনা মিটিঙলৈ গৈছিলোঁ, BJP মিটিং আছিলে, তাৰ ভিতৰুৱা ৰাস্তাইদি আমি আহিছোঁ, কোনো ৰাস্তা এটা বাদ পৰি থকা নাই, এনেকুৱা ধুনীয়া ৰাস্তাই আমি গুচি আহিছোঁ। কিন্তু আমাৰ ৰাস্তা ইমান মানুহ আছে, এতিয়া 150 ঘৰ বা বেছিও হ'ব পাৰে, এতিয়াও ৰাস্তাটো আমাৰ সম্পূৰ্ণ হোৱা নাই, কিহৰ দুখত হোৱা নাই আমি নাজানো। গতিকেলৈ আমি অনুৰোধ কৰিছোঁ যাতে আমাৰ এই ভিতৰুৱা ৰাস্তাটো কৰি আমাৰ বচাগাঁও অতি সোনকালে ভাল কৰি দিয়ে, আৰু দিলেই আমাৰ ল'ৰা ছোৱালীবিলাক অকণমান শান্তিত যাব পাৰিব স্কুললৈ। আৰু স্কুলৰ পৰা আহোঁতে ল'ৰা জোতা মোজা খুলি বেগত ভৰাই আকৌ ঘৰলৈ যাব গ'লে চাইকেল আগত থৈ আহে, যিডোখৰ ভাল ৰাস্তা সেইডোখৰ ৰাখি থৈ আহে, এনেকুৱাই আমাক কষ্ট হৈছে। ওলাব নোৱাৰি আমি ভিতৰতে সোমাই থাকোঁ, আপোনালোকে আমাৰ চোতালত সোমাই পালে নহয় কি অৱস্থা।